শ্রম কৰি বা এই মুহূৰ্তত মই ভাবো যে যি একপা খাইছিলা দেউবাই আমাক আজি পুৱা হাতি খানা হৈছিল হলেও ইতিমধ্যে হজম হৈছে বুলি ভাবিছো হেক হৈছে বুলি ভাবিছো সেইকাৰণে মই মাতিছো এক্সিল নহ'লে বহুত মাতিব পাৰিলো হেঁতেন মানে তুমি উইকলি ভাবিছো মানে ঠিক আছে তুমি কাৰণে চিলি টাইম কৈ যাবা ঠিক আছে অকে চ' মই ভাবিছো নে তুমি কি নাজানো অকে তুমি হাতত মানে কৈ দিয়া মই তোমাক পলাবলৈ যত্ন কৰিম তুমি পেলাব নিদিবা খালি দেবা ঠিক আছে চকু বন্ধ কৰিবা মোক আৰু এবাৰ চাবা